মই অসমীয়া কবিতাটি প্ৰথম যিদিনা পঢ়িছিলোঁ সেইদিনাৰ পৰাই কবিতাটোৰ প্ৰতি সাংঘাতিক টান এটি আছিল। সাম্প্ৰতিক সময়ত কবিতাটো বিতৰ্কৰ মাজেৰে হ'লেও পুনৰ চৰ্চালৈ আহিল। আবৃত্তি কৰিব একেবাৰে নাজানো যদিও এই কবিতাটো আবৃত্তি কৰাৰ হাবিয়াস এটা আছিল বহুদিনৰ পৰাই। কিন্তু কবিতাটো আবৃত্তি কৰিবলৈ মূল কথাটো হৈছে কবিতাটো মুখস্থ থাকিব লাগিব। যিহেতু ইমান দীঘল কবিতা এটা মুখস্থ ৰখাটো সম্ভৱ নহয়, তথাপিতো আবৃত্তি কৰিবলৈ চেষ্টা এটা কৰিছোঁ। ভুল কুটিবোৰ অভিজ্ঞজনে আঙুলিয়াই দিয়ে যেন। কবিতাৰ শিৰোনামত মই অসমীয়া। কবি ছৈয়দ আব্দুল মালিক। সুদূৰ পশ্চিম এৰি থৈ স্বপ্নপুৰী ৰাজ অন্তপুৰ, বিজয় সপোন দেখি আহিলোঁ যিদিনা, উজনি সোঁতত মেলি ভটিয়নিবোৰ। বিজয়ৰ তৃষ্ণালৈ গৌৰৱৰ কৰি অভিযান, লুইত পাৰত গালো দীপ্ত উচ্ছ্বাসত আপোনাৰ বিজয়ৰ গান। ভৰি দিলোঁ অসমৰ সেউজীয়া দুবৰি বনত, সেইদিনাই যিদিনা অসম ৰাজ অসমৰ সিংহাসনত। বতাহত উৰে মুক্ত অসমৰ পতাকা স্বাধীন, পান্তে পান্তে বাজে মাথো গৌৰৱৰ বিজয়ৰ মুক্ত গীত বিৰামবিহীন। সেইদিনাই অসমত বিচাৰিলোঁ আপোনাৰ বল, মোগলৰ বিজয়ী শকতি, দেখুৱাম অসমক বিশ্বজয়ী মোগলৰ অনিৰুদ্ধ গতি। অসমৰ মজিয়াত মুছলেমৰ মুক্তৰাজ কৰিম থাপনা, অসম আমাৰ হ'ব, কামৰূপ হ'ব মোগলৰ, কায়মনে কৰিলোঁ কামনা। যিদিনা নামিলোঁ আহি অসমৰ সমৰথলীত, মীনা কৰা বনৰ বুকুত, অসমৰ হেন্দাং জিলিকিল দুপৰৰ পূৰ্ণ আলোকত। পুৰুষ তিৰোতা আহি স্বদেশৰ স্বাধীনতাৰ হেতু, থিয় দিলে ৰণ প্ৰাংগণত। ৰণচণ্ডী মূৰ্তি ধৰি স্বাধীন পুৰুষ নাৰী বুকু পাতি নামিল ৰণত। ক'তনো লোকাল বল ৰাজপুত জয়ী মোগলৰ সবল বাহুৰ, অসমৰ সমৰথলীত। ক'ৰ পৰা অটবল পালে অসমৰ সেনানীয়ে, শুকান সান্দহ আৰু পানীৰ আজলিত। বিজয়ী অসমে গালে অসমৰ স্বাধীনতাৰ গান, বিজয়ৰ গৌৰৱ আৰতি। মোগলে এবাৰ পালে শকতিৰ নৱ পৰিচয়, দেশ প্ৰাণ মুক্ত প্ৰাণ অসমৰ স্বদেশ ভকতি। পৰাজিত মোগলৰ সেইদিনাই পৰিল চকুত, অসমৰ বিনন্দী আৰু ভক্তি প্ৰেম সৌন্দৰ্যৰ খনি। কাণত পৰিল আহি মুক্তপ্ৰাণ অসমৰ উচ্ছ্বাসিত সংগীতৰ সুমধুৰ ধ্বনি। মোগলে উভতি চালে, এই অসম চৌদিশে ধূসৰ পাহাৰ, প্ৰতিটো বনৰ পাতত চাংফাই মীনা কৰা ৰূপ জাতিষ্কাৰ। দুবৰিৰ পাতে পাতে মুকুতাৰ থোপা, গছকত ভাগে মৰকত, হাতীৰ দাঁতেৰে কৰে খৰমৰ চোলা। ভৰি ধুৱে পোৱালৰ ভৰা দলঙত, বাঘ নখ পিন্ধে খাৰু, ভৰিৰ আঙুঠি মহ শিং পেপাতি বজাই। হাঁহ কণী চাউলেৰে অসমৰ স্বৰ্গদেৱে দেউল সজায়। নদীৰ বালিত ভৰা সোণ চেকুৰিয়াই গুৰি হয় গছকত ভাগি। পুঠিয়ে কান্ধত পিন্ধে সোণৰ থুৰিয়া, ভেকুলীয়ে ফুট লৈ সজাই শুৱগি। নিষ্কৰ্মা ধোদৰ দলে বান্ধে ৰাজালি, দোল সাজে ঢালি পিঠাগুৰি। বাৰতি সাগৰ খানি ৰচে বননিত, ৰংঘৰ কাৰেংঘৰ দীপ্ত স্বৰ্গপুৰী। সোণৰ অসমী যে হীৰামণি মৰকত ধূলিত বাগৰে, মাটিৰ চৰুত জুখি সোণৰ চৰু ৰূপৰ চৰু দিয়ে ঘৰে ঘৰে। মুখৰ মাতত সৰে মৰমৰ মৌ, গীত শুনি শিল পমি যায়। এই অসম দেশ জগতত আৰু এনে, অসম দেশ এনেকুৱা ৰূপেৰে নাই ক'তো। মোহ গ'ল দূৰণিৰ বিদেশী মোগল, অসমত যেতিয়া দেখিলে সৰগৰ ৰূপ বিনন্দীয়া।
অসমত বন্দী হ'ল অসমৰ ৰূপমুগ্ধ দূৰৰ মোগল আহি হ'ল অসমীয়া। আহোম আমাৰ ৰজা, সেইদিন ধৰি মোৰ দেশ এই কামৰূপ। অসমৰ হকে যুঁজি অসমৰ হকে মৰো, জ্বলি ইয়াতেই শেষ হয় জীৱনৰ ধূপ। সেইদিন ধৰি মই অসমৰে অসমীয়া, ধৰ্ম মোৰ, জাতি মোৰ, অসমীয়া প্ৰাণৰো আপোন। বিকশি উঠিল মোৰ অসমৰ দুবৰিতে, নন্দনৰ বিনন্দীয়া সুখৰ সপোন। জীয়াই থাকোঁতে মই পৃথিৱীত চিৰদিন, ইয়াৰে অসমীয়া, মৰিলেও অসমৰে মই। মৰাৰ পিছতো যদি আহোঁ পুনো কেতিয়াবা, আহিম ইয়ালৈ ঘূৰি, স্মৃতিৰ ইতিহাস হৈ, অসমৰে অসমীয়া হৈ। অসমীয়া ভাষা মোৰ, কথা মোৰ, গীত মোৰ, অসমৰ প্ৰকৃতিয়ে ৰচা। বিহগ কিন্নৰ য'ত শুনিলে নীৰৱ হয়, অসমীয়া গীত মোৰ হৃদয় উপচা। জনমৰ লগে লগে সুৱদি মাতে, অসমে মাতে, অসমীয়াই চিঞৰিলো আই। যিদিনা মৰিম চকু, সিদিনাও যাওঁ বুলি কৈ যাম অসমীক ডোঠ কপাই। সৰগত কেতিয়াবা থাকোঁতে সুখৰ ফুলত, স্মৃতিহীন আলোকপুৰত, মৰতৰ কোনোবাই সুঁৱৰিলে নাম মোৰ, অসমৰ সুৱদীয়া ভাষা সুৰত। চিনি পাম, বুজি পাম, আমৰণ সৰগতো মোৰ এই ভাষা অসমীয়া। সৰগৰ গীত এৰি শুনিম দোকান পাতি, অসমৰ গীত টিহুৰীয়া। জীৱনে মৰণে মই চিৰদিন অসমীয়া, অসমীয়া দেহ প্ৰাণ মন। জীয়াই থাকোঁতে মই অসমৰে অসমীয়া, মৰিলেও বৰি ল'ম অসমৰ অমিয়া মৰণ। ধন্যবাদ।